ঘাটি বাজেটত চলি আছে গুৱাহাটীৰ গ্ৰীণ বাছ। 18-12 হাজাৰলৈ হ্ৰাস চালক পৰিচালকৰ দৰমহা। গ্ৰীণ বাছক দৈনিক 6,800 টকা কালেকশ্যনৰ টাৰ্গেট। চলিত বছৰৰ আৰম্ভণিৰ পৰাই গুৱাহাটীৰ ৰাজপথত দেখা প্ৰায় 200 গ্ৰীণ বাছ এতিয়া চলিছে মহা লোকচানত। বিয়াগম পৰিবহণ বিভাগ ASTCৰ আশীৰ্বাদত এই সেৱা লাভ কৰি আহিছে সাধাৰণ যাত্ৰীয়ে। ৰাজধানী চহৰ গুৱাহাটী মহানগৰীত চলাচল কৰা গ্ৰীণ বাছসমূহ কিদৰে চলিছে? এক প্ৰকাৰ ক'বলৈ গ'লে ঘাটিত চলিছে। কিদৰে ঘাটিত চলিছে বা কিদৰে এই গোটেই ব্যৱস্থাটো পৰিচালনা হৈছে তাৰে কিছু বিতং খবৰ এই বিশেষ প্ৰতিবেদনত News18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলৰ বাবে লৈ আহিছোঁ। এচি খাই গুৱাহাটীৰ ৰাজপথত উঠা সাধাৰণ যাত্ৰীয়ে নাজানে গ্ৰীণ বাছ সেৱা কেনেকৈ চলিছে। গ্ৰীণ বাছৰ চালক পৰিচালকে কিমান পাৰিশ্ৰমিক পায়? প্ৰায় 18,000 টকা চাগে আপোনালোকে জইন কৰিছিল? হয়, 18,000 মান টকা এনেকুৱা বেনাৰ মাৰিছিলে, ড্ৰাইভাৰবিলাকে চাইছে। তো এতিয়া মই জইন কৰি যেতিয়াৰ পৰা কৰিছোঁ মই সেইখিনিয়ে পাই আছোঁ, 12,000 টকা হয়। মানে 18,000 টকাত আপুনি জইন কৰক, তাৰপিছত আপুনি যেতিয়া মাহিলী দৰমহা ল'ব যাব তেতিয়া 12,000 টকা আপুনি হাতত পাব। তাতে আপুনি PF কাটে? তাতে PF কাটে, 2,000 টকা হয়। বজাৰ কৰে? হয়। 18,000 টকাত ASTCৰ বাছ চলোৱা চালকে এতিয়া মাহিলী লাভ কৰিছে 12,000 টকা। নানান ক্ষেত্ৰত কটা যোৱা টকাকেইটাৰ পিছত থাকি যোৱা টকাত এজনৰ লাগিল হঠাৎ খেলিমেলি। মাহিলী 10,000 পোৱা চালকলৈ আহিল 7,000 টকাৰ জৰিমনা। মোৰ লাইচেঞ্চটো চাই ফাইন কাটি দিলে 7,000 টকা। এতিয়া মই ইয়াত PF-CF কাটি পেলাই মই 10,000 টকা মই দৰমহা পাওঁ, এই 7,000 টকা ফাইন মই ক'ৰ পৰা দিম? ভয়ানক মূল্য বৃদ্ধিৰ ক্ষণত মাহিলী পোৱা টকা 10,000ৰ আধাতকৈ বেছি এতিয়া চৰকাৰে সংগ্ৰহ কৰিছে জৰিমনা। পৰিবহণ বিভাগৰ কাণ্ডক লৈ জাঙোৰ খাই উঠিছে বাছ চালক সন্থা। দিনটো গাড়ী চলাই দৈনিক সন্ধিয়া জমা দিব লাগে 6,800 টকা। ঘটি আহিছে নানান সমস্যা, পাছে মাত মাতিলে যেন পৰিয়ালটো চলাই থকা মুৰব্বীজনৰ চাকৰিটো হেৰুৱাৰ শংকা। ভয়ে ভয়ে গুৱাহাটীত গ্ৰীণ বাছ চলোৱা একাংশৰ দহা আজি পানীত হাঁহ নচৰা অৱস্থা। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।